নমস্কাৰ, আজি আমি এটি চিকেন ষ্টাফ পৰঠাৰ ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। ইয়াৰ বাবে মই প্ৰায় 200 গ্ৰামমান বনলেছ চিকেন মিক্সিত পেষ্ট কৰি লৈছোঁ আৰু এটা ডাঙৰ পিঁয়াজ মিহিকৈ কাটি লৈছোঁ। এচামুচ লৈছোঁ আদা নহৰু পেষ্ট, অকণমান কুটা ধনিয়াৰ পাত, দুটা কেঁচা জলকীয়া মিহিকৈ কুটি লৈছোঁ, কেইখিলামান নৰসিংহৰ পাত লৈছোঁ, শুকান মছলাৰ ভিতৰত লৈছোঁ এচামুচ জিৰা গুড়ি, এচামুচ ধনিয়া গুড়ি, এচামুচ কাশ্মীৰী জলকীয়া গুড়ি, আধা চামুচ হালধি, সোৱাদ অনুসৰি নিমখ আৰু আধা চামুচ গৰম মছলা গুড়ি। এতিয়া এটা কেৰাহীত তেল গৰম কৰি তাত কাটি ৰখা পিঁয়াজখিনি দি দিছোঁ। পিঁয়াজখিনি সামান্য ভজাৰ পাছত ইয়াৰ ৰংটো অকণমান সলনি হ'লে তাত এচামুচ আদা নহৰু বটা দি দিছোঁ। এতিয়া দিছোঁ কুটা জলকীয়া আৰু নৰসিংহৰ পাতখিনি। এতিয়া গৰম মছলাৰ বাহিৰে বাকী গোটেইখিনি মছলা আৰু হালধি নিমখখিনি ইয়াত দি দিছোঁ। এতিয়া গোটেইখিনি এবাৰ ভালদৰে ভাজি লৈছোঁ আৰু এতিয়া ইয়াত মাংসখিনি দি দিছোঁ আৰু এইখিনি ভালদৰে ভাজি লৈছোঁ। মাংসখিনি ভালদৰে ভজা হোৱাৰ পাছত তাত গৰম মছলা আৰু এচামুচ টমেটো কেচাপ দি দিছোঁ। এতিয়া কুটা ধনিয়াখিনি দি গোটেইখিনি আকৌ এবাৰ ভালদৰে ভাজি গেছৰ ফ্লেমটো অফ কৰি দিছোঁ। এতিয়া এইখিনি বাতি এটাত কাঢ়ি ৰাখি থৈছোঁ। এতিয়া এটা ডাঙৰ বাতিত এইটো কাপৰ জোখেৰে 2 কাপ আটা লৈ লৈছোঁ। এতিয়া অকণমান নিমখ আৰু এচামুচ ৰিফাইন তেল দি ভালদৰে এইখিনি মিহলাই লৈছোঁ। অকণকৈ গৰম পানী দি আটাখিনি ভালদৰে মঠি এটা ডো প্ৰস্তুত কৰি লৈছোঁ। এইখিনিৰে 4টা লাড়ু বনাই লৈছোঁ। আৰু এটা এটাকৈ গোটেইখিনি বেলি লৈছোঁ। এটা বাতিত এচামুচ ময়দা আৰু 2 চামুচ পানীৰে এটা ঘোল প্ৰস্তুত কৰি লৈছোঁ। এতিয়া এখন ৰুটিত অকণমান টমেটো কেচাপ দি ভালদৰে চাৰিওফালে সানি লৈছোঁ। এতিয়া ইয়াত চিকেনৰ ষ্টাফিংখিনি দি দিছোঁ। এতিয়া তৈয়াৰ কৰি ৰখা ময়দাৰ ঘোলখিনি ৰুটিখনৰ চাৰিওকাষে অকণকৈ দি আঙুলিৰে ভালদৰে মিলাই লৈছোঁ। এতিয়া
আন এখন ৰুটি ইয়াৰ ওপৰত ষ্টাফিংখিনি ঢাক খোৱাকৈ দি চাৰিওকাষ আঙুলিৰে ভালদৰে হেঁচি দিছোঁ যাতে ই লাগি ধৰে। এতিয়া আনখন পৰঠাৰ বাবেও সকলোখিনি একেধৰণেই কৰি লৈছোঁ। এতিয়া এখন পেন গৰম কৰি তাত 3 চামুচ ৰিফাইন তেল দি দিছোঁ। তেলখিনি গৰম হোৱাৰ পিছত তাত এখন পৰঠা দি দিছোঁ। কিছু সময়ৰ পিছত পৰঠাখন লুটিয়াই দিছোঁ। এইদৰে পৰঠাখন দুবাৰমান ইলুটি শিলুটি কৰি দিছোঁ। ভালদৰে সিজাৰ পাছত পৰঠাখন এখন প্লেটত নমাই ৰাখিছোঁ। একেধৰণেৰে মই আনখন পৰঠাও বনাই লৈছোঁ। এইয়া আমাৰ চিকেন ষ্টাফ পৰঠা ৰেডি হৈ গ'ল। এই পৰঠা খাবলৈ খুবেই ভাল লাগে। যদি আপোনালোকে খোৱা নাই এবাৰ খাই চাবচোন। আৰু কেনে পালে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ভিডিঅ'টো চাই যদি ভাল পালে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।